যাবো, আসাম গেলে তোমায় পাবো। আলুয়াহি এতিয়া কলকাতাৰ পৰা প্ৰায় 190 কিলোমিটাৰ দূৰত অৱস্থিত সাগৰ চাবলৈ আহিছোঁ। সাগৰটো কেতিয়াও দেখা নাই, তো সেইটো কাৰণে সাগৰ চাবলৈ আহিছোঁ। আৰু ইয়াত মানুহ নিয়া চাওক, আমাৰ ইয়াতে ৰিক্সাবিলাক দেখিছে, ইয়াতে ধুনীয়াকৈ বেলেগ চিষ্টেমত বনাই লৈছে অকণমান। আৰু ইয়াতে আমি নামিলোঁ এতিয়া, ইধাৰ চে জায়গা না, উড়িষ্যা, উড়িষ্যা জায়গা, উড়িষ্যা নাই জায়গা, আৰু কিয়া বোলা দীঘা বীচ, নিউ দীঘা বীচ সে জ্যাদা উড়িষ্যা, লাল ক্রাব, রেড ক্রাব দেখনে মিলতা হ্যায়, রেড ক্রাব নদি সমুদ্র কা মিলে না, পুরা ঘুম লো। ইয়াসে কিতনা দূর, ওয়াসে ইয়াসে 15 কিলোমিটার 15 20 কিলোমিটার। এক আদমি কিতনা লেগা, এক আদমি আপকো আপ আনে জানে কা 100 রুপিয়া করকে পড়েগা, আনে জানে কা, হ্যাঁ 4-5 গো স্পট ঘুমায়েগা। হ্যাঁ ঠিক আছে ঠিক আছে ঠিক আছে, পেলে খানা খা লেতা হো না, বাদ মে দেখতা হো। আর ইয়াতে ভাত খাই লম ইয়া আমি, তারপর গই আছো না, সব মাথা সাথা ঘুরা আইছে বলে ইহত 150 রুপিয়া করকে দিজেগা, বাচ্চে লোক কা নাই দিজেগা। ঠিক আছে ইচ্ছামতে কব লাগিব এতিয়া। আৰু মানুহ তাতে এনেকা, আৰু লোকেল টিম মানে টাউনৰ টিম মানে আমাৰ ব্ৰহ্মপুত্ৰখন আহি পেলাই যি বংগো সাগৰত পৰে, এই বংগো সাগৰটো চাবলৈ গৈ আছো। বাছ ষ্টেণ্ড চাওক, আৰু কিমান ডাঙৰ ডাঙৰ বাছ দেখিছে, আমাৰ তাৰ নিচিনা আল্ট্ৰা নচলে। ড্ৰাইভাৰজনে আমাৰ অসমৰ অলপ গান এটা কলি এটা গাইছে, গানটো পেট্ৰল মাৰি মাৰি, গানটো জানে না, চাইকেল মাৰি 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 মাৰি, বন্দী চাইকেল চলাই যা। এই গেটখন দেখিছে, চিধাকৈ যাওক, গৈ থাকক গৈ থাকক, এয়া চাওক যাব নোৱাৰে আপুনি, হেৰি সোমাই সোমাই যাব লাগিব, এনেকৈ বেকা বিকি যাব লাগিব। আৰু এইবিলাক পূৰা ষ্টাইলত লাগি আছে, ষ্টাইল। আৰু এইফালে উঠি যাব লাগিব এতিয়া আমি, এইফালে উঠি গ'লে পামগৈ সাগৰ। ফাইনেলি আজি সেই সপোনটো পূৰ হ'ল, আহি পালোঁ। চাওক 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 চাওক, এয়া সাগৰ চাওক, এয়া সাগৰ চাওক, সাগৰ সাগৰ, একদম বুকু কঁপি গৈছে। এনেকুৱা দৃশ্য কেতিয়াও দেখাও নাই, সদায় আশা কৰি আছিলোঁ আমি সাগৰ চাম চাম বুলি, তো আজি ফাইনেলি পূৰা একদম সাগৰ দেখা পাই আছোঁ, আৰু গোটেই পৰিয়াল লৈ আজি সাগৰ একেলগে উপভোগ কৰিছোঁ। আৰু গাঁৱত থকা ব্যক্তিসকলে চাওক মোৰ ভিডিঅ'টোৰ জৰিয়তে ভাল পাব। আৰু কি ঢৌ মাৰি আছে চাওক না, ইয়া চাওক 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 চাওক, ঢৌ কি ঢৌ চাওক, এয়া আমাৰ নিবেদিতাহঁত দেখা পাইছে, দীঘা ব্ৰিজ। তো আমি আহি গৈছোঁ এতিয়া চাবলৈ কাৰণে, ভাল লাগিছে, অকণমান আগলৈ যাবলৈ চেষ্টা কৰিম, ভয় লাগে, কিন্তু সেই মানুহবিলাক যে আছে সেইটো কাৰণে অলপ সাহস লাগিছে। চাওক না ইমান ডাঙৰ ঢৌ তেওঁলোকে চাওকচোন গাধি আছে, এইটো ভাল হৈছেনে বেয়া হৈছে মই ক'ব নোৱাৰিম, তেওঁলোকৰ এক্সপিৰিয়েঞ্চে ক'ব, কাৰণ আমিতো ইয়াৰ ঢৌৰ গতি একো বুজি নাপাওঁ, তো সেইটো কাৰণে আমি পানীত যাবলৈ চেষ্টা নকৰোঁ, জাষ্ট এইখিনি মানতে অলপমান থাকিম আৰু। এই মাছ নেকি এইটো, ষ্টাৰ মাছ চাওঁ বা, এইবিলাক ষ্টাৰ মাছ, তামাম খহটা, তামাম খহটা চাওঁ, এয়া বাম্পাৰ খহটা মাছ, এয়া চাওক কি জীয়াই আছেনে মৰি আছে একো ধৰিব নোৱাৰে, ষ্টাৰ মাছ বোলে এইটো চাওক, ৱাও, ঢৌ চাওক ঢৌ চাওক ঢৌ চাওক, এয়া চাওক কেনেকৈ আহি আছে দেখিছে, এয়া আহি আছে আহি আছে আহি আছে, এয়া আহি আছে, ফাইনেল ডিসিশন ইজ দ্য বেষ্ট ডিসিশন বুলি কৈছে না, একটা মজা আহি গলো বিচ, এটা চালো এনজয় এইয়া চাও এনজয় এনজয় চাও। আৰু আমাৰ এইফালে আছে কৃষ্ণনীল, কি ক'বা কোৱা, বহুত মজা লাগিছে, মজা লাগিছে ন, ভাল লাগিছে ভাল লাগিছে, আৰু প্ৰথমবাৰৰ বাবে সাগৰ দেখি আছো হয়নে নহয়, ফাৰ্ষ্ট টাইম ফাৰ্ষ্ট টাইম, আৰু নামি যা আমি দিয়া সাগৰ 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 সাগৰ, সাগৰ পানী লুণীয়া হয়, ইয়েছ গোটেই পানী লুণীয়া লুণীয়া,
लुनिया लुनिया ए धौसाक ना धौसाक ना ए जाबोना लगे इया हागो धौसाक धौसाक ए धौ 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 ए हागोर बानी लुनिया होय गोरे निमक निमक लगे थैते साक एतु धौ आइसे रे एरु याथा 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 सबे याथा आइसे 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 Hamu hamu horu horu hamu kaya sok. Iman dua gaduh ya semanu kaya sok sok gaduh. Bago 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 bago. Ya dekoi dulu apa nalu kau kalau man agora diso. Video lu kena boleh apa nalu komen bosok komen kau ribo. Aduh apa nalu ya pahila video lu share kau video. Hei sok. Ayo, Amar hei kita ni heroin kita ni, kita ni Sulekha Borlo, Moromi, Pinky. Hi, Oina. Dan Jiman. Hilo ya. Oh hati sariani. Na na. Ekse nama ya goi depari. Na. Nasi paya pati depari. Na. Gini tak kita tahu aja. Dengan saya apa saya tahu tahu. Oh yang makane. Oh yang konere. Mini juni sing sana gitu rajai go. Mini juni sing sana gitu rajai go. Oh yang makane. Oh yang konere. Jihadu kami Okom apa isu bimino jadi jono gusti ya. Bharpur Okom. To Okomor bihu ebagi kami itia. Game. Mata bihu nanjanu disi. Rasa pasar. Ya, kami dah Urisar humai golu. Aduh, hey, pispale asa West Bengal pahwai lu. Iya, kami Urisar humasu. Ya, Uria bakal lihat asa. Uria bakal boleh kau buat nak ya? Urisar bahasa na. Wah, hey asak. Uria bahasa na, oiblak. Uria bahasa me lihat gua, dekho. Dekhi se. Wow, dua ikon istet. Ek logo dua ikon istet puri bulu paisu. West Bengal itia, hey diga Brizoba isu. Ahi bulah itia. Kami humai golu Urisar. Urisat kiki temple ase ba kiki picnic spot ase mane amak jigini dekhabo ekini apnaloko ko dekhabo pari sai dekho apnaloka ya apnaloka dekha paise ya dekhise sob bali eblak dekhise sob bali are ebele pani dekha pai ase ya bhabise niki apnaloka okhomor bomoputtor bali sora are bomoputto boli bhabise niki ya hoise Urisar, apalagi kau dekhuam Urisar, itu aye naw asa, aru naw logot mana itu, apalagi mas mana, ye zal dekha paisu ya, sab naw zal maribo kane bebohar korea hagorot, hekon hagor kon dekha paisu, aru hauria mas kaya sa sab mas, aru hekon mas bazar hari, ama uzan bazar noh kindo, hekon hol Urisar mas bazar, aru mas mora ghari tu sab mas, ya sab, aju ya masuk ya sabu, kamar kami khai dekhu hukan mas sab, sab Sekurang-sekurang semua puri asal belak. Ya hal zal. Aru ya misin asal belak tolot. Misin asal ni ke ya sok telor dam deh je. Oh kauri sa, nezai sunari? Usur dek ya. Kauri usur dek nezai. Zal sok.
কিমান ডাঙৰ ডাঙৰ মাছ লাগে বাও না জানো আমি মাছ মাই থকা দেখিলে পোৱা হলে ভাল লাগিলে হয় সক সব নাও এটো কি কি হয় এটো এটো কি কে কৰা এটো কি এটো কি হয় এটো বসে হ ঘৰত যে দেখা পাও যে এটো মাছটো মাছ হয় ও এটো লাগিলে নখৰে কিন্তু কপি যায় কিন্তু এটো সক ও লগাই নলবি খাতৰা বস্তু কিন্তু এটো আৰু কেকৰাটো কিন্তু আমাৰ হেৰি গাঁৱলীয়া কেকৰা নিচিনা নহয় কিন্তু এইটো বগা বগা অলপ কেকৰাটো অলপ দেখিবলৈ ভাল লাগিছে আৰু লম্বা লম্বা ঠেংকিখন নাও যে মেচিনত চলে কেনেকৈ আগবাঢ়ি যায় এইটো মই দেখুৱাই আছোঁ অকণমান ইয়াতো মেচিনটো আছে আৰু এইবাৰ দেখিছে এইবাৰ হ'ল হেণ্ডেল আৰু হেণ্ডেল মানে কেনেকৈ ঘূৰায় গাড়ী চাওক বা নাওখন কেনেকৈ ঘূৰায় এই দেখিছে ফেন এই ফেনে আগবাঢ়ি যায় মেচিনৰ জৰিয়তে আৰু এইডাল হ'ল হেণ্ডেল বাট চাওক ইফালে সিফালে কৰি পেলাই ঘূৰাব আৰু মানে পানী ঢৌ লগত কাটি কাটি গৈ থাকিব এনেকৈ যাব এনেকৈ যাব ভূঁৱে বাওঁৱে পিছলৈ এইবিলাক ছিষ্টেমবিলাক চাওক দেখা পাইছে এইটো হেণ্ডেল পাত এনেকৈ গৈছে এই পাত হেণ্ডেল পাত চাওক আৰু নাওখন চাওক কিমান ডাঙৰ মাছ মৰা নাও চাওক পুখুৰীত মাছ মাৰোঁ আমি জাল দি পুখুৰীত মাৰোঁ নাদত মাৰোঁ বিলত মাৰোঁ জাল দি কিন্তু সাগৰত খেৱালি জাল মাৰা আপোনালোকে দেখা পাইছে চাওক এয়া খেৱালি জাল মাৰি আছে ইয়াত খেৱালি জাল মাৰি আছে এইখন খেৱালি জাল চাওক দেখা পাইছে কিনা বড়া বড়া মছলি মিলতা হেয়ে জাল মে ভাইয়া উচ্ছে 100-200 গ্রাম না 100-200 গ্রাম নিচিনা মাছ পায় এখনত আৰু বেলেগ জালত বেলেগ কথা এই মাছ চাওক সাগরত মাছ আমি দৰিকণা মাছ দেখেন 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 ইমান সৰু সৰু মাছ চা এই সাগর মাছলি সাগর মাছলি দেখো সাগর মাছলি আমাৰ তাত দৰিকণা মাছ বুলি ক'ব আৰু ধৰি লওক এইটো মাছটো ইমান সৰু সৰু ইয়ে কি কৰতা হে ভাই আদমি খায়েগা ইয়া তালাব মে হ্যাঁ তালাব মে বড় বড় হতা হ্যাঁ হ্যাঁ ওই বেলা ভাঙো ঢেকেরা মাছ বলতা ঢেকেরা মাছ ঢেকেরা নেই ঢেকেরা যে বলতা ও পার্চে মাছলি ঠিক আছে উসকে বাদ ও ভাঙুর যত হতা হয় 2 কেজি 1.5 কেজি 2.5 কেজি কা হতা হ্যাঁ 500 কি 500 সাইজ কা ভি পকড় লেতা হ্যাঁ এইসেই হতা যে এই নাও এখন আছে নাও এখন পানি ঢৌ গুছি যাব বুলি পেলাই এপাত রসি চাওক এইপাত রসি পাত এনেকা আনি পেলাই এইবাৰ চাওক আমাৰ কচা নিচিনা মাছ মৰা কচা নিচিনা দেখিছে এইবাৰ এইবাৰ এনেকৈ পেলাই পেলাই থৈছে বালি সোমাই আছে টান খাই আছে পোট খাই আছে সেইটোখন ৰখি থাকিব উৰিষ্যা আহি সাগৰত আহি পেলাই অকণমান বজাৰত সোমাইলোঁ আৰু বজাৰত কিছুমান বস্তু অলপ নতুন নতুন নিচিনা বস্তু দেখা পাইছোঁ এইটো দেখিছোঁ এইটো জামিটি বাকচ হয় এইটো ইয়াতে এনেকৈ খুলি দিব এইটো খুলি দিলে ইয়াতে কলম চলম ৰাখিব পাৰিব এইটো জামিটি বাকচ আৰু এইটো আমাৰ তামোল চামোল খুন্দে আমাৰ কাৰ্বি আংলঙতো পোৱা যায় অহৰ পোৱা যায় এইবিলাকো পোৱা যায় এইবিলাকো পোৱা যায় আমাৰ কাৰ্বি আংলঙতো পোৱা যায় এইবিলাক এই হেণ্ডু চেণ্ডু থ'ব বোৱাৰী মানুহে এইবিলাক দেখিছে ইয়াত কিছুমান বস্তু আছে চব উড কাঠ হয় এইবিলাক দেখা পাইছে এইবিলাক চব কাঠেৰে বনোৱা এইবিলাক কিছুমান ধুনীয়া ধুনীয়া বস্তু আছে আমি নেদেখা নজনা বস্তু কিছুমান আছে এইবিলাক বেগ এইবিলাক চব বেগ অলপ দাম কম আছে 20 টকা 30 টকা 40 টকা 50 টকা 100 200 300 এনেকুৱা আছে আৰু এইবিলাক বস্তুবিলাক অকণমান দেখুৱাই দিছোঁ দেই গাইছ এইকেইটাটো প্লাষ্টিকৰ হয় এইটো বাঁহৰ সেইখন টে হয় কাঠৰ টে আৰু এইটো হ'ল আমাৰ কাপোৰ চাপোৰ থ'বলৈ কাৰণে ব্যৱহাৰ কৰা এইটো আৰু এইটো হাতা এই কেনেকৈ আহিব দেই কেনেকৈ আহিব দেই চাব দেই চাব দেই কেনেকৈ আহিব দেই ৰ ৰ ৰ ধৈৰ্য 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 মজা এইটো আহি আছে আহি আছে আহি আছে আহি আছে মজা হ'ব দু দাদা হাই বললেন আসামে আসামে মানুষে হাই বললেন হ্যালো হ্যালো আসামে মানুষ মানুষ এনজয় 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 মনে করি আসামে যাব আসামে গেলে
Papua.